মহারত্ন কোম্পানি অয়েল ইন্ডিয়া লিমিটেডৰ দুলিয়াজান স্থিত ক্ষেত্রীয় মুখ্য কার্যালয়ৰ ক্ষমতা কৰ্তনৰ বাবে উঠি পৰি লাগিছে অসমৰ বিৰোধী এটা অসম বিৰোধী চক্ৰটোৱে তেল উদ্যোগৰ প্ৰতিষ্ঠানটোত বিত্ত আৰু সামগ্ৰী ক্ৰয় বিভাগকে ধৰি কেবাটাও গুৰুত্বপূৰ্ণ বিভাগ গুৱাহাটীলৈ স্থানান্তৰৰ বাবে অব্যাহত ৰখা ষড়যন্ত্ৰক লৈ সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া অয়েলৰ ক্ষেত্ৰীয় মুখ্য কাৰ্যালয়ৰ ক্ষমতা কৰ্তনৰ বিৰুদ্ধে ছাত্ৰ সংগঠনৰ প্ৰতিবাদ তৈল প্ৰতিষ্ঠানটোৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে ডিব্ৰুগড় তিনিচুকীয়া আৰু চৰাইদেউ জিলা আছুগুটে আমি আপোনালোকক এই প্ৰতিবাদৰ সেই দৃশ্যাংশ দেখুৱাইছোঁ এটা অনা অসমীয়া চক্ৰই মহাৰত্ন কোম্পানী অইল ইণ্ডিয়া লিমিটেডৰ দুলিয়াজান স্থিত ক্ষেত্ৰীয় মুখ্য কাৰ্যালয়ৰ ক্ষমতা কৰ্তনৰ বাবে যি উঠি পৰি লাগিছে সেই অসম বিৰোধী চক্ৰটোৰ বিৰুদ্ধে এতিয়া সজোৰে মাত মাতিছে সদৌ অসম ছাত্ৰ সন্থাই আমাক সবিশেষ জনাব আমাৰ সাংবাদিক প্ৰণৱজিৎ বৰাই অসম আৰু অসমীয়াৰ স্বাভিমান অইল ইণ্ডিয়া লিমিটেডৰ বিশেষ কেইটামান কাৰ্যালয় বহিৰাগত চক্ৰই দুলিয়াজানৰ পৰা অন্য স্থানলৈ হস্তান্তৰ কৰাক লৈ আজি পুৱাৰে পৰা সদৌ অসম ছাত্ৰ সন্থাই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু বিশেষভাৱে অইল ইণ্ডিয়া লিমিটেডৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিভাগ অচল হৈ পৰিছে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰী আছে কি কবাই মুহূৰ্তত অইল ইণ্ডিয়াৰ চি এম ডি ৰঞ্জিত ৰথ আৰু এটা অসমীয়া বিৰোধী হিন্দী লবি আৰু দিল্লীৰ ষড়যন্ত্ৰৰ বলি হৈছে আমাৰ অইল ইণ্ডিয়া ক্ষেত্ৰীয় মুখ্য কাৰ্যালয় ইয়াৰ পৰা যিসমূহ গুৰুত্বপূৰ্ণ বিভাগ আছে সেই বিভাগসমূহ উঠাই নিয়াৰ ষড়যন্ত্ৰ হৈছে আজি দিল্লী গুৱাহাটী নিছে কাইলৈ দিল্লীলৈ নিব আৰু এই ষড়যন্ত্ৰটোক আমি ছাত্ৰ সন্থা সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা তিনিচুকীয়া জিলা ছাত্ৰ সন্থা আৰু চৰাইদেউ জিলা ছাত্ৰ সন্থাই বিৰোধিতা কৰিছোঁ আমাৰ স্পষ্ট কথা ঐতিহাসিক গুৰুত্ব আছে দুলিয়াজানৰ এই ক্ষেত্ৰীয় মুখ্য কাৰ্যালয় এই ইয়াৰ গৰিমা লাঘৱ কৰি অসমীয়াৰ যিটো ইয়াত অধিকাৰ আছে দপদপনি আছে তাক নাইকিয়া কৰি তেওঁলোকে অসমৰ বাহিৰলৈ ইয়াৰ দুলিয়াজানৰ পৰা কাৰ্যালয় উঠাই নিয়া ষড়যন্ত্ৰ কৰিব নেমানো আমি স্পষ্ট ভাষাত কৈছোঁ ৰঞ্জিত ৰথে ইয়াৰ ঐতিহাসিক গুৰুত্ব জানি লোৱা ভাল তেওঁক আমি চেলেঞ্জ কৰি কৈছোঁ তেওঁ এজন বাগানৰ মেনেজাৰ হোৱা যোগ্য বাগানৰ কাৰ্যালয় পাইছে নেকি দুলিয়াজানৰ এই অইলৰ কাৰ্যালয়টো তেওঁলোকে যলৈ মন যায় তালৈ চেঞ্জ কৰিব যল মন যায় তালৈ নিব ইটোৰ পৰা সিটোলৈ উঠাই নিব এনেকৈ নহ'ব আমাৰ পূৰ্বপুৰুষসকলে নিজৰ মাটি ভেটি এৰি দিছে য'ত আমাৰ পূৰ্বপুৰুষৰ তেজ ঘাম মিলি আছে আৰু ইমানখিনি ত্যাগৰ পাছত আজি এই দুলিয়াজানৰ এই অৱস্থা আৰু ইয়াৰ পাছত আমাৰ কাৰ্যালয় আমাৰ ইয়াৰ পৰা উঠাই নিব সেইটো নেমানো আমি ছাত্ৰ সন্থাই স্পষ্ট ভাষাত কৈছোঁ যদি সাহস আছে ইয়াৰ পাছতো যদি সাহস আছে তেওঁলোকক ষড়যন্ত্ৰ কৰি থাকিব বিচাৰিছে তেনেহ'লে ইয়াৰ পৰা এক টোপাল তেল কেনেকৈ নিয়ে আমি চাম এই দুলিয়াজানৰ এই স্থানতেই শ্বহীদৰ জন্ম হৈছে প্ৰয়োজন হ'লে আকৌ হ'ব সেই কথা ৰঞ্জিত ৰথে জানি ল'ব লাগে সেয়া আমাৰ স্পষ্ট কথা সামগ্ৰী পৰিৱেশটো পুনৰ কিছু আগুৱাই যাবলৈ অনুৰোধ জনাম এয়া হৈছে অইল ইণ্ডিয়া লিমিটেডৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ সন্মুখৰ দৃশ্য বৰ্তমান এই মুহূৰ্তত অচল হৈ পৰিছে কাৰ্যালয় আৰু বিশেষভাৱে অইল ইণ্ডিয়া লিমিটেডৰ যিসমূহ তৈলক্ষেত্ৰ আছে তৈলক্ষেত্ৰ হওক বা বিভিন্ন কাৰ্যালয় হওক এই মুহূৰ্তত অচল হৈ পৰিছে কোনো এটা কাৰ্যালয়তেই কাম হোৱা নাই কোনো বিষয়াই ইয়ালৈ অহা যোৱা কৰিব পৰা নাই সকলো বিষয়া কৰ্মচাৰী অহা যোৱাত বাধা প্ৰদান কৰিছে আছুৰ হুংকাৰ আছুৱে কোনো ক্ষেত্ৰতেই ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰণৱজিৎ বৰা আমাক পোনপটীয়াকৈ পৰিৱেশ দেখুওৱাৰ বাবে আছুৱে ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু তেওঁলোকে উল্লেখ কৰিছে যে একোটি তেলো তেওঁলোকে ইয়াৰ পৰা নিবলৈ নিদিয়ে তেওঁলোকে কোনো কাৰণত সেই অইলৰ যিটো ক্ষমতা কৰ্তন কৰাৰ বাবে যিটো উঠি পৰি লগা বিৰোধী চক্ৰ সেই চক্ৰটোৰ নিৰ্দেশ মানি নলয় বা তেওঁলোকে উল্লেখ কৰিছে বা সকীয়াই দিছে সেই চক্ৰটোক যাতে ভৱিষ্যতৰ দিনত এনেধৰণৰ কাম কৰিবলৈ যাতে তেওঁলোকে মৰহা নুগুটায়।